ए पुरा पिछो पाइ हे आगो पाइ गल माने एकदम पिछो ताके ए सेकंड पाइ गल सेकंड सीट पाइ गल सेकंड बा सीट नहोय बारो एतु की बिग बहुत ने की को रे तो तो हे गाइस वेलकम बैक टू YouTube चैनल एंड आज इज 6th ऑफ जुलाई तो गाइस आज लॉकडाउन तो खुली दिसे किनो किनो बिखो कारण सब लाग दुकान खुला नै जुन लाग गेलामला दुकान जुन किनि वस्तु नहोलो नहोय माने हे किनि बाकी फार्मेसी हॉस्पिटल तो खुला आसी তো মো কি কৈছো আমাৰ তৰিক মই নি আছো সোনাপুৰ সোনাপুৰ অংশুমানৰ ঘৰ ইয়াক থব যাম কাৰণ সি নন ভেজ হয় সি এতিয়া কি খাব ইয়াক চিকেনৰ হাৰ্ডিটো হ'লেও লাগে সেইকাৰণে এটা সোনাপুৰটো কিবা নহয় কিবা পোৱা যায় গুৱাহাটীটো একো পোৱা নাযায় এতিয়া যোনটো চিটুৱেশ্যন চলি আছে তো সেইকাৰণে ইয়াক সোনাপুৰত থব গৈ আছোঁ অংশুমানৰ লগত অংশুমানে কেতিয়াবা নাখাওক তেন্তে দেখা যাওঁ কি হয় পিছত আনিম লাই দি পূৰা হাল্লা গৈছে যে পুৰা মিছ কৰিম আৰু লগত সদায় শুই থাকে ওচৰতে শুই থাকে অংশুমানেতো ইয়াক বহুত ভালকৈ হাক কৰি খুৱাব ইয়াক অংশুমানে এতিয়া অংশুমান মূলত যাওঁতে তাত থাকোঁতে ইয়াক হাক কৰি হৈছে ৰাতি হওঁতে দৌৰি খঙতি যায় নেকি মেবি আজিলৈকে যিমানবিলাক ব্লগ বনাইছোঁ চব মই ফোনতে বনাওঁ ডি এছ এল আৰ নবনাওঁ কিন্তু কালিৰ পৰা ডি এছ এল আৰ বনাইছোঁ লাষ্ট যোনটো মই এইটো গিভৱে ভিডিঅ' আছিলে ন এইটো ডি এছ এল আৰ দি শ্বুট কৰিছিলোঁ এইটো ডি এছ এল আৰ দি শ্বুট কৰিছোঁ তো অলপ জুম আহিছে কাৰণ মোৰ যোনখন লেন্স হয় সেইখন ব্লগিং লেন্স নহয় সেইখন হ'ল 18x55mm তো ব্লগিঙৰ কাৰণে কমেও 10mm লাগিব তেতিয়া অলপ দূৰৰ পৰা আহিব ন হাতটো বিষাই গৈছে ৱেইটটো আছে না অলপ ই কৈছো ন একদম পিছত আছিলে হা তাৰপিছত ছেকেণ্ড আহিলে তাৰপিছত একদম প্ৰথম ই আগত চাই যাব নাই নাই গাড়ী তই চলা তই চলা ভাই তই চলা গাড়ী তই চলা চলাবি চলাবি ভাই সোনাপুৰ নাপাওঁ সোনাপুৰ আগত যোনটো টোল গেট আছে ন এইটো কি টোল গেট কৰি আছিল নামটো পাহৰি গ'লোঁ তো তালৈকে যাম তাত আকৌ যোৱা হৈছে আকৌ চুনা 200 টকা চুনা কি টকা পাইছোঁ মই 200 টকা দিব টোল গেটত কি আহিব লৈ যাব অ' দেৰি গৈ গুলি না ৰ'দ দিছে না বৰষুণ দিছে আৰু ইয়াতে দুটা আহি পালে নেকি মেবি অঁ ইয়াতে আছে হয় না অঁ ইয়াতে আছে ইয়াতে কেমেৰা ভাগি যাব নেকি ৰে বাবা বেক টু গুৱাহাটী অনলি 3 মিনিট ৰখিছিলোঁ তাত ঘাম পূৰা এনেকেনে ওলাই আছে কৈছিলোঁ বম বঢ়িয়া ৱেডাৰ বুলি ৰ'দ নাই বৰষুণ নাই ঠাণ্ডা বুলি যেতিয়া মানে ঘামটো শুকাই যায় ন তাত হাত লাগি থাকে তাত ভাল নালাগিব এটা মুখখন ধুই কিনি এচিড ভৰাৰ পিছতে যিমানটো ফ্ৰেছ লাগিব ন গংছো মানে কি কৈ আছে তৰিক বোলে লাগে তাক একেবাৰে লাগে মানে একদিনমান নহয় তাক একেবাৰে লাগে বোলে ৰিটাৰ্ণ নিদিয়ে বোলে তৰিক চেচোন কাৰণ মোৰ লগত একো নাথাকিবই তেতিয়া কাৰণ আগৰ দুটা যোন দুটা ভাৰ্গৱৰ তাৰপৰা আনিছিলোঁ ভাৰ্গৱৰ ঘৰৰ পৰা আনিছিলোঁ সেই দুটা মই লখিমপুৰত পঠাই দিলোঁ দেন তৰি আছিলে মোৰ লগত এতিয়া তৰিও গ'ল চেচ এতিয়া মই অকলে গ'লে আৰু কিন্তু ছেপ্টেম্বৰ মানত জামান চেফাৰটা আনিম যোনটো কলিয়াবৰ ভাইটি এটা আছে বুলি কওঁ যে মই আগতে ব্লগত পাইছে চাগে তো তাহাঁতৰ ঘৰৰ পৰা আনিম কাৰণ তাৰপৰা যোনটো জামান চেফাৰ সেইটো পোৱালি হ'ব হৈ আছে ই কৈ আছে প্ৰায় এবছৰমানৰ পৰা কৈ আছে পোৱালি হ'ব মই কি আছো তেতিয়া বা দে ল'ম দে ল'ম দে বুলি কৈ তো তেতিয়া সেইটোৱে ল'ব লাগিব মই 10x18 কি আছিলে 10x18 হ'ব লাগে ভুল হ'ব নালাগে মোৰ ক্ষেত্ৰত এইটো ক্ষেত্ৰত তো 10x18 যোনখন লেন্স ন 10x18mmৰ যোনখন লেন্স কেন ন তো এইখন লাহে ধীৰে ল'ব লাগিব চাগে যদি ডি এছ এল আৰ দি মই ব্লগিং কৰোঁ তো গাইছ ক'বাচোন এই ডি এছ এল আৰ দি ভইচ কোৱালিটি কেনেকুৱা আহিছে বাকী ভিডিঅ' কোৱালিটি কেনেকৈ আহিছে ঠিকেই আহিব লাগে 1080x60fps কৈছোঁ আৰু মই তাতকৈ ওপৰত নকওঁ এনেকৈ এটা কথা অলপ পাহৰি গ'লোঁ মোৰ পিচিটো যোনটো বেয়া হৈছিলে না তাক বনাই দিলোঁ মই তাত মই কি কি আপগ্ৰেড কৰিলোঁ গ্ৰাফিক্স কাৰ্ড লগালোঁ এখন পুৰণা গ্ৰাফিক্স কাৰ্ড পৰি আছিলে তো সেইখন লগালোঁ ড্ৰাইভাৰ পাই গ'লোঁ এখন একচুৱেলি আগতে লগোৱা নাছিলোঁ কাৰণ এখন ড্ৰাইভাৰটো বিচাৰি পোৱা নাছিলোঁ তো এইখনৰ ড্ৰাইভাৰটো মই বিচাৰি পাই গ'লোঁ তাৰ সেইটো লগাই দিলোঁ তো এতিয়া এডিট কৰিব পাৰিছোঁ লাষ্ট ব্লগটো মই তাতে এডিট কৰিছিলোঁ যোনটো কি ভাবে ব্লগ নহয় একচুৱেলি ভিডিঅ' হয়
সৰু ভিডিঅ' লগ পালে কি হ'ব, লং হ'ব লাগে, ডিটেইলিং হ'ব লাগে ভাল, তো সেইটো বিশেষ হোৱা নাই। তো এইটো লগত ফুৰিবনে ফুৰিব লাগে। লকডাউনৰ কাৰণে মোৰ কিমানটা প্লেন কেঞ্চেল হ'ল হা, তো লকডাউন কেতিয়াবা মাৰ্চৰ পৰা হ'ল ন, মাৰ্চত মই টাৱাং গৈছিলোঁ, নেক্সট মোৰ এপ্ৰিলৰ 9 তাৰিখে মোৰ পাঞ্জাৱলৈ ফ্লাইটৰ টিকেট কৰি থোৱা আছিলে, দেন পাঞ্জাৱৰ পৰা আহি কিনি মই মেচুকাকো যাম বুলি আছিলোঁ। তো মই এপ্ৰিলতে চাগে 2-3টা এনেকৈ প্লেনিং গ'ল, মানে প্লেন নষ্ট। তো মে'ত আছিলে, জুন আছিলে, চব ফিনিছ। কিন্তু লাষ্ট মাহত যোনটো জুন মাহত, জুনৰ 4 তাৰিখৰ পৰা মই 28 তাৰিখ হ'লে লকডাউনৰ, লকডাউন হোৱাৰ আগদিনালৈকে মই কিমান চলাইছোঁ, 2670 নে কিমান চলাইছোঁ এক মাহত, মানে ডেইলি 100 ওপৰত চলাব লাগিছোঁ। কাৰণ মই একবাৰ মই লখিমপুৰ যাবলগীয়া হ'ল, দেন লখিমপুৰৰ পৰা অহা আকৌ এদিন বিশ্বনাথ চাৰিআলি যাবলগীয়া হ'ল, তো সেনেকৈ বহুত হৈ গ'ল। তো এইকেইদিন চলিবৰ কাৰণে অলপ বজাৰ কৰিলোঁ, দেন এতিয়া বেগ পৰা ইমান চাই আহিলোঁ, এখন দোকান নাই, তোমাৰ কেঁচা শাক পাচলি এখন দোকান নাই। তো এইকেইদিন এনেকৈয়ে চলিব লাগিব আৰু, কিবা কৰি কিনে খাই বৈটো জীয়াই থাকিব লাগিব। অ'কে গাইছ, জাষ্ট আহি পালোঁ, তো গাড়ী পাৰ্কিং কৰি লওঁ, দেন দেখা যাওক ব্লগটো শেষ কৰোঁ নে লম্বা কৰিম চাওঁ।